কত গল হরমায়া? হে তেরিকা, হরক আহি পালে নাহে? আহি আছে বোলে, বাটতে আছে। কে লাগে হরমায়াক আপনা? কি মাকর বিয়া দেখুয়াই আছো মই হরমায়া? মুক মার বিয়া দেখুয়াবো কোনে? বুড়াই গজজি গেছি। সেইটো বুঢ়াৰ কথা নহয় হা, মিহিৰাম চুতীয়াই বুঢ়াক পঠে দিছি, হেংকে কবা দিছি কৈছি। কোনে তাক মাৰ বিয়া দেখুৱাই সেইটো মই প্ৰমাণ কৰি আছো। বৰলাকাই আজিৰ খণ্ডটি উপভোগ কৰক নিশা 10 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।